সন্মুখত হেপাহৰ ভোগালী বিহু। সমগ্র রাজ্যবাসী এতিয়া ব্যস্ত ঢেঁকীত পিঠাগুড়ি খুন্দাত, ডেকাসকল ব্যস্ত মেজি বনোৱাত। সকলোৱে মিলি এসাঁজ লগে ভাগে খোৱাৰ প্ৰস্তুতি এতিয়া চৌদিশে। রঙিয়ার রেলওয়ে কলোনীত ইয়ার আবাসী সকলে সুন্দরভাবে প্রস্তুতি চলাই আছে। ৰঙালী বিহুটো পাতিব নোৱাৰাৰ কাৰণে ভোগালী বিহুটো আমি উলহ মালাহেৰে আয়োজন কৰিম। আৰু যিহেতু আমাৰ এইটো ৰেলৱে কলনী, ৰেলৱে কলনীত আমাৰ ইয়াতে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ মানুহে বসবাস কৰি আছে। সেইকাৰণে আমি আমাৰ অসমীয়া সংস্কৃতিটো তেওঁলোকৰ লগত পৰিচয় কৰাই দিবলৈ আমি এটা চেষ্টা চলাইছোঁ। চাকৰি সূত্ৰে এই লোকসকলে নিজৰ ঘৰৰ পৰা দূৰত থাকে যদিও ইয়াত থাকিও তেওঁলোকে তেনেকুৱা সদৃশ পৰিৱেশ সৃষ্টি কৰি বিহুৰ আমেজ লৈছে। ধেমাজি টাউনত থাকোঁ আমি, নলনী গাঁও বুলি কয়। আমি ইয়াত বহুত ধৰণৰ বিভিন্ন জাতি লগ লাগি আছোঁ। লগে মানে আমি আজি 5 বছৰ হৈছে ইয়াত, মানে বেছি ফূৰ্তিটো কৰা নাই, মানে আমি ইয়াত বেছিদিন হোৱা নাই থকা। যিকেইদিন আমি আছোঁ আৰু তাত আমি বহুত মানে গাঁৱৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো আমি মানে টাউনত মনা হৈছে। ইয়াৰ ডেকা বুঢ়া সকলোৱে মিলি সুন্দৰকৈ এটা থকা ঘৰ সদৃশ খেলাঘৰ সাজি উলিয়াইছে। চবেই আমি ইয়াত আমাৰ কলনী মানে নিউ ব্যক্তিৰ কলনী কয় আমাৰ এইখন, আমি চবেই ইয়াতে মেজি ঘৰবিলাক ঘৰ বনাই ইয়াতে মানে চবেই ল'ৰা ছোৱালী ডাঙৰ সৰু চবেই আমি লগ লাগি মানে চাকি বন্তি জ্বলাই আমি ইয়াতে পালন কৰোঁ। ইয়াৰ স্থানীয় লোকসকলে জনায় যে ইয়াত হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান, অসমীয়া, মাৰোৱাৰী, দক্ষিণ ভাৰতৰ সকলো ধৰণৰ লোক বসবাস কৰে। সকলোৱে মিলি বিহুটো আয়োজন কৰে, সকলোৱে মিলি এই উৎসৱ পালন কৰি সম্প্ৰীতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰি আহিছে। কোনো আমাৰ ইয়াতে জাত ধৰ্ম কোনো বিচাৰ নাই, আমি সকলোৱে মিলি জুলি আমি ইয়াতে বিহু পাতোঁ আৰু ভাল লাগে। বছৰে আমি কোনোবা ঘৰত যাব নোৱাৰিলেও আমি ইয়াতে আহি পেলাই সকলোৱেখিনি মিলি জুলি আমি ইয়াতে পাৰ্টি কৰোঁ। খুব সুন্দৰভাৱে তেওঁলোকে বোৱাৰী জীয়ৰী সকলোৱে মিলি বিহু গীত গাই নাচি বাগি পৰম্পৰা ৰক্ষা কৰি বিহুৰ প্ৰস্তুতি চলাই আছে। লগতে ডেকাসকলেও নাচনীৰ তালে তালে নাচি নিজৰ কাম কৰি আছে।